আর্থিক অনাতন দূৰ কৰাৰ বাবে কৃষি কাৰ্যক উপাৰ্জনৰ একমাত্ৰ পন্থা হিচাপে গ্ৰহণ কৰিছে বাক্সা জিলাৰ মহিলা কৃষক মীনা বেগমে। মীনাই প্ৰথমে নিজৰ ঘৰৰ চালিৰ তলত প্ৰায় 1 কেজি কাঠফুলা ৰোপণ কৰি পিছলৈ মীনা মাছৰুম ফাৰ্ম নামে এখন কাঠফুলাৰ ফাৰ্ম আৰম্ভ কৰে। বৰ্তমান মীনাৰ উৎপাদিত কাঠফুলা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যলৈও ৰপ্তানি হৈ আহিছে। মোৰ নাম মীনা বেগম, মই বাক্সা জিলাৰ পৰা আহিছোঁ। মই 2015 চনৰ পৰাই মাছৰুম কৰি আহি আছোঁ আৰু বহুতকে ট্ৰেইনিং দিছোঁ আৰু মানে বহুতকে শিকাওঁ। আৰু মই এখন মোৰ নিজাকে ফাৰ্ম আছে, মোৰ ফাৰ্মখনৰ নাম মাছৰুম মীনা মাছৰুম ফাৰ্ম। আৰু মই বহুত মানে বহুতকে মানে শিকাই আছোঁ স্বাৱলম্বী হোৱাৰ কাৰণে আৰু নিজে ইনকাম কৰি 2 পইচা পোৱাৰ কাৰণে আৰু আনেও যাতে পাই কিনে মানে যিবিলাক দুখীয়া আছে সেইবিলাকে যাতে কৰি কিনে খাব পাৰে, মানুহৰ ওচৰত হাত পাতিব নালাগে, সেনেকৈ নিজে ইনকাম কৰি খাওক, সেনেকৈ মই মাছৰুমটো শিকাই দিওঁ। গতিকে মই শিকালোঁ 25টা গ্ৰুপক শিকালোঁ আৰু ল'ৰাকো তাৰমানে 10টামান গ্ৰুপক শিকাইছোঁ। এটা গ্ৰুপত কেতিয়াবা 12 জনো থাকে আৰু কেতিয়াবা 10 জনো থাকে, 15 জনো থাকে আৰু কেতিয়াবা 60 জনো থাকে। আৰু মই নাবাৰ্ডৰ পৰাও মানে মানুহক ট্ৰেইনিং দিছোঁ আৰু এগ্ৰিকালচাৰৰ পৰাও ট্ৰেইনিং দিছোঁ। তাৰপিছত আৰু ব্লকৰ পৰাও মানে আণ্ডাৰত মই সেইবিলাক ট্ৰেইনিং দিছোঁ, মহিলাবিলাকক মানে শিকাই আছিলোঁ। আৰ্থিকভাৱে দুৰ্বল মীনা মাছৰুম ফাৰ্মৰ স্বত্বাধিকাৰী মীনা বেগমে কাঠফুলাৰ খেতিৰে নিজৰ পৰিয়ালৰ পোহপাল দি আহিছে। তেওঁ কাঠফুলাৰ খেতি কৰি বছৰি 50,000ৰো অধিক উপাৰ্জন কৰি আহিছে। তেওঁ কেৱল কাঠফুলাৰ খেতি কৰাই নহয়, কাঠফুলাৰ পৰা বিভিন্ন প্ৰকাৰৰ সুস্বাদু খাদ্য সামগ্ৰী প্ৰস্তুত কৰি ৰাজ্যৰ লগতে বহিৰাজ্যলৈও ৰপ্তানি কৰি আহিছে। কাঠফুলাৰ লগতে মীনাই কেঁচুসাৰ, আচাৰ, নাৰিকলৰ পৰা জাম জেলি, আইচক্ৰীম, চৰবত, বিস্কুট, চাটনি আদি প্ৰস্তুত কৰি আহিছে। তোমাৰ পকৰা বনাওঁ, মাছৰুমৰ পিঠা বনাওঁ, মাছৰুমৰ লাড়ু, পিজ্জা, চিঙৰা, খৰমা, পাপৰ আৰু জাম জেলি আদি চব বনাওঁ। মোৰ প্ৰডাক্টটো গুৱাহাটীত হয়, মানে পুনাত হয়, দিল্লী হয় আৰু মানুহ অৰ্ডাৰ মতে মই সেইমতে দি দিওঁ। কাৰোবাক 30 কিলো লাগে, 40 কিলো লাগে, 10 কিলো লাগে, 5 কিলো বুলি দি দিওঁ মই মাছৰুমটো যাক যেনেকৈ লাগে। আৰু খানা পাতিলে মানে মন্দিৰত খানা পাতিলেও মোক অৰ্ডাৰ দিয়ে, বিয়াৰ খানাও মোক অৰ্ডাৰ দিয়ে। বছৰি ইনকামৰ 50,000 বেছি হয়, কিন্তু মোৰ লেবাৰো আছে না, অলপ লেবাৰকো দিব লাগে। মোৰ 5 গৰাকী লেবাৰ, মহিলাও আছে পুৰুষো আছে। মই মাছৰুম খেতিটো প্ৰথমতে খেৰটো কাটি লওঁ BNC-কৈ বা AC-কৈ, এতিয়াতো মেচিন পাইছোঁ চৰকাৰৰ পৰাই, এটা সুবিধা পাইছোঁ আৰু। তাৰপিছত সেনেকৈ কাটি লৈ কিনে ভিজাই থওঁ, 2 দিন বা 1 দিন ভিজাই থওঁ। তাৰপিছত মই বইল কৰোঁ, অকণমান চূণ দিওঁ আৰু নিমপাত 2 বা 3টা এনেকৈ দিওঁ দি সেনেকৈ মাছৰুমটো বইল কৰি কিনে শুকাওঁ। অলপমান ফেনৰ তলতো শুকাব পাৰি আৰু ৰ'দতো অলপমান দিব পাৰি, ৰ'দত দিয়াত ফেনৰ তলত বেছি ভাল হয়, তথাপিও ৰ'দতো দিওঁ। এনেকৈ মই শুকাৰ পিছত হাতেৰে আঁতি লওঁ, তাৰমানে যদি হাতত পানীটো অলপ অলপ ঘাম ঘাম লগাই তেতিয়া মই মানে মাছৰুমটো পেকিং কৰিব পৰা হৈছে বুলি ভাবি লওঁ। আৰু মোৰ কেতিয়া মানে চিলিণ্ডাৰ 2,000 আছিল আগতে, এতিয়া লকডাউনৰ পৰা অলপমান কমিছে, কমি কমি আহি আছে। আৰু এইবাৰ বানপানীত মোৰ 1,000 চিলিণ্ডাৰ নষ্ট হৈছে। এতিয়া মোৰ বৰ্তমান আছে 800টা আছে। আৰু মই ভাৰ্মি কম্পষ্ট কৰোঁ, আচাৰ কৰোঁ, তাৰপিছত নাৰিকলৰ সেই কোকোনাটত মই মানে ট্ৰেইনিং লৈছোঁ, অলপতে লৈছিলোঁ, অলপতে লৈ কিনে মই কোকোনাটৰ জাম জেলি আৰু আইচক্ৰীম বিস্কুট তাৰপিছত চিপছ এইবিলাক বনাওঁ। 5 গৰাকী কৰ্মচাৰীৰে কাঠফুলাৰ খেতি কৰি আৰ্থিকভাৱে স্বাৱলম্বী হোৱা মীনাই সহস্ৰাধিক পুৰুষ মহিলাক বিনামূলীয়াকৈ কাঠফুলাৰ খেতিৰ প্ৰশিক্ষণ দি স্বাৱলম্বিতাৰ বাট মুকলাই দিছে। আনহাতে মীনা বেগমৰ দৰে SB মাছৰুম ফাৰ্মৰ স্বত্বাধিকাৰী সুফিয়া বেগমেও কাঠফুলাৰ খেতিৰে আত্মনিৰ্ভৰশীল হ'বলৈ সক্ষম হৈছে। নমস্কাৰ, মোৰ নাম সুফিয়া বেগম হয়, মোৰ ঘৰ বৰমা কালজাৰত হয়। মই 2007ৰ পৰা মাছৰুমৰ লগত জড়িত হৈ আছিলোঁ। কিলো প্ৰথমতে আমি সন্দেহ কৰিছিলোঁ যে মাছৰুম খালে বহুত মানুহ মৰে, প্ৰায় আমি টিভি বা কিবা এটা নিউজত পঢ়িলে যে মানুহ আজি 3জন মৰিল, 4জন মৰিল, এনেকৈ আমি পাই থাকোঁ। গতিকে মানে
কিয় মরে তো গম পালো যে মানে যাকে জঙ্গলের পরা খায় বা নিচা জাতীয় বস্তু খায় যদি মানে মাশরুমটা খায় তাহলে তৎক্ষণাৎ হার্ট এটেক হয়ে মরি যায়। মানুষ ভাবে যে মানে মাশরুম খালে মরিল, কিন্তু আসলতে মাশরুম নয়, মানুষজনে মানে কোনটো বস্তু লগত কি বস্তু খাব লাগে সেইটো নজনাক খালে মানুষ মানে এনেকে হয়। তারপর আর মাশরুমের উপকারিতা গম পালো, অকল যে মাশরুমটা মানে খালে যে অকল সবজিয়ে খায় এইটো নয়, মাশরুমের পর বহুত প্রোডাক্ট করব পারে। ইয়ার গুড়িটা আমি যদি ময়দার লগত মিক্স করি তো মালপোই হয়ে যায়, বেসনের লগত করলে এই পকোড়া হয়ে যায়, সেমাইয়ের লগত মিক্স করলে তো সে মিঠাই বনাব পারি, পায়স বনাব পারি, বিরিয়ানি বনাব পারি, পিজ্জা বনাব পারি, মানে বহুত মানে প্রোডাক্ট উলিয়াব পারে। বজারত যেটা মাছত মানে ভেজাল ইউরিয়া ব্যবহার হয়, শাক পাচলিত ভেজাল নানান ধরনের, গতি আমি চিন্তা করলো যে মাশরুমটো অন্তত একটা ঔষধি হয়, এই মানে চাইনায় মহা ঔষধি বলে কৈছে। গতি সেইকারণে আমি ভাবিলো যে যদি মাশরুমটো আমি অন্তত ঘর দুটা বা তিনটা সিলিন্ডার কোনোবাই বনায় তাহলে বহুত উপকার হব পারে, আর মানুষের হাত খরচটাও ওলায়, কাকো খুঁজিব নালাগে, আর এই বেশি কষ্ট নাই, সাধারণ একটা সরু রুমতো করব পারি চিন্তা করে। ঠিক এনেকে মানে আমি মানুষ শিকাইছো আর ইয়ার বহুতে আজিকালি অল্প উপকৃত হয়েছে আর আগ্রহী হয়ে গেছে। আরিফুল ইসলামৰ সৈতে মুনি বেগম, রিপোর্ট আওয়াজ দা ভয়েস অসম।